কবিসৃষ্ট পরিবেশের মাজতে অসমবাসীর মূরত এক প্রকার রাম টাঙন ফুটাইছে বলেই কব লাগিব। কিয়নো একে রাতির ভিতরতে পেট্রোল ডিজেলের মূল্য বৃদ্ধিয়ে সর্বসাধারণ লোকের মূরত এক প্রকার রাম টাঙন ফুটাইছে বলেই কব লাগিব। কিয়নো কবিসৃষ্ট পরিবেশের বাবে বহুতরে আপনার বিজনেস ভাল নহয়, বহুতর খোৱা বোৱাৰ কাৰণে অসুবিধা হৈ আছে। তাৰ উপৰি একে ৰাতিৰ ভিতৰতে যদি পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হয় তেতিয়াহ'লে সাধাৰণ ৰাইজৰ মূৰত এক প্ৰকাৰ ৰাম টাঙোন মাৰিছে বুলি ক'ব লাগিব। কিয়নো ক'ভিডৰ বাবে বহুতৰ চাকৰি গুচি গৈছে, বহুতৰ ব্যৱসায় বেয়া হৈছে, আৰু তাৰ মাজতে যদি এইদৰে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হয় তেতিয়াহ'লে সৰ্বসাধাৰণ লোকে কিদৰে চলিব, কিদৰে তেওঁলোকে চলা ফুৰা কৰিব, তেওঁলোকৰ বাবে চলা ফুৰা কৰাটো অসুবিধা হৈ পৰিছে। গতিকে সেইবাবে আৰু অকল পেট্ৰল ডিজেলৰ বুলিয়ে নহয়, এক ৰাতিৰ ভিতৰতে ৰন্ধন গেছৰ মূল্য বৃদ্ধি হৈছে। প্ৰতিটো ঘৰুৱা চিলিণ্ডাৰত 50 টকাকৈ বৃদ্ধি হোৱাৰ উপৰিও আৰু খুব সোনকালে বিদ্যুতৰ মাচুলো বৃদ্ধি হ'ব বুলি বাজেটত ইতিমধ্যে দাখিল কৰা হৈছে। আৰু এক ৰাতিৰ ভিতৰতে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিয়ে সৰ্বসাধাৰণ লোকৰ মূৰত, অসমবাসীৰ মূৰত কবিসৃষ্ট পৰিৱেশৰ পিছত এক প্ৰকাৰ ৰাম টাঙোন উঠাইছে বুলি ক'ব লাগিব। যিমান পেট্ৰলৰ দাম আৰু ডিজেলৰ দাম বাঢ়িব সিমানে আমাৰ ওপৰত প্ৰেছাৰ আহিব আৰু আমাৰ খোৱাৰ পৰা সব বস্তুৰ দামটো বাঢ়িয়ে থাকিব। তো এইটো আমাৰ কাৰণেতো ভাল নহয়, কিমান দিন আমি আৰু চাই থাকিম। এণ্ড অলৰেডি উই আৰ অন এ পিক, তাতে আমাৰ যি প্ৰাইচিং আছে সেইটো অলৰেডি হাই আছে। তো তাত আমিতো ভাবিছিলোঁ আৰু কমিবই, কিন্তু মোক নালাগে এতিয়া আৰু আৰু বাঢ়িবই নেকি, যিমান দূৰ সম্ভৱ এতিয়া আৰু কমাৰ চান্স নাইয়ে দেখোন। অঁ এতিয়া জব নাই, একো নাই, বিজনেছো ইমান ভাল চলা নাই, তাৰ ওপৰত যদি প্ৰেছাৰ পৰি থাকিব, দামবিলাক বঢ়িলে আপুনি ইনডাইৰেক্টলিতো চাৰ্ভাইভ কৰিবই নোৱাৰিব। তো অঁ সেইটোও বাঢ়ি গৈছে আকৌ। তো আপুনি চালে চাব গ'লে যেতিয়া এতিয়া একো বস্তু এনেকুৱা নাই যি বস্তু আপুনি সস্তা পাই আছে। আপুনি এটা ৰিক্সাত উঠিলেও সি আপোনাক 20 টকা মিনিমাম ল'বই। চাওক এতিয়া মানে আপুনি একো গভৰ্ণমেণ্টক একো গভৰ্ণমেণ্ট নিজে বুজিব লাগে যে এতিয়া কমন মানুহবিলাক ইহঁতে চাৰ্ভাইভ কেনেকুৱা কৰিব। আৰু ইহঁতৰ এক্সপেঞ্চেছটো ইমান বাঢ়া নাই, যিমান আছে সিমানে আছে, কিন্তু বস্তুৰ দামবিলাক বাঢ়ি আছে। তো দেট ইনডাইৰেক্টলি ইহঁতে চাৰ্ভাইভ কৰিব নোৱাৰিব। তো লাষ্টত কি হ'ব, মানুহবিলাকৰ চাকৰি আৰু গুচি যাব। তো দেট মোৰ ৰিকুৱেষ্ট এইটোৱে আছে গভৰ্ণমেণ্টক যে এটলিষ্ট যিমান পাৰে সিমান কণ্ট্ৰল কৰক পেট্ৰল ডিজেল এটলিষ্ট, কিয় সেইটো কমিলে অট'মেটিকলি প্ৰাইচিংবিলাক ডাউন আহিবই আহিব।